মুসলমানৰ মক্কা নহয় হিন্দুৰ মাক্কেশ্বৰ মন্দিৰহে, কুতুব মিনাৰ নহয় বিষ্ণু স্তম্ভহে, তাজমহল নহয় তেজু মহালয়া মন্দিৰহে। মুসলমানৰ তীৰ্থস্থান হলগৈ হিন্দুৰ মন্দিৰ। হিন্দু মহাসভাৰ কেলেণ্ডাৰক লৈ দেশজুৰি বিতৰ্ক। আজানত লাউডস্পিকাৰ নচলিব, বিদ্যালয় মহাবিদ্যালয়ত নোৱাৰিব হিজাব পৰিধান কৰিবলৈ। এনেবোৰ বিতৰ্ক এতিয়া পুৰণি, এইবাৰ এক নতুন বিতৰ্কই চৰম পৰ্যায় পাইছেগৈ। এইবাৰ হিন্দু মহাসভাৰ নৱবৰ্ষৰ কেলেণ্ডাৰত বিভিন্ন ইছলাম ধৰ্মীয় তীৰ্থস্থানক হিন্দু তীৰ্থস্থান বুলি অভিহিত কৰা হৈছে। হিন্দুৰ নৱবৰ্ষ নৱ দুৰ্গা উপলক্ষে সৰ্বভাৰতীয় হিন্দু মহাসভাৰ কাৰ্যালয়ত মুকলি কৰা হয় এখন কেলেণ্ডাৰ। এই কেলেণ্ডাৰতেই ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ তীৰ্থস্থান মক্কাক অভিহিত কৰা হৈছে শ্ৰী শ্ৰী মাক্কেশ্বৰ মহাদেৱ মন্দিৰ বুলি। মথুৰাৰ ঈদগাহক অভিহিত কৰা হৈছে শ্ৰীকৃষ্ণৰ জন্মভূমি বুলি। তাজমহলক তেজু মহালয় শিৱ মন্দিৰ বুলি। মধ্যপ্ৰদেশৰ কামাল মৌলা মছজিদক ভজস্থলা। কাশীৰ জ্ঞানবাপী মছজিদক বিশ্বনাথ মন্দিৰ। কুতুব মিনাৰক বিষ্ণু স্তম্ভ আৰু জনপুৰৰ আটলা মছজিদক অভিহিত কৰা হৈছে অতলা দেৱী মন্দিৰ বুলি। কট্টৰ হিন্দুত্ববাদী সংগঠন অখিল ভাৰতীয় হিন্দু মহাসভাই নৱবৰ্ষৰ কেলেণ্ডাৰত ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ তীৰ্থস্থানৰ নাম হিন্দুৰ মন্দিৰ তথা তীৰ্থস্থান হিচাপে ঘোষণা কৰাৰ লগে লগে সৃষ্টি হৈছে এটা তীব্ৰ প্ৰতিক্ৰিয়াৰ। এই ফটোকেইখনলৈ মন কৰক। পবিত্ৰ মক্কাৰ ফটোৰ ওপৰত কিদৰে ডাঙৰ ডাঙৰ আখৰেৰে মাক্কেশ্বৰ মহাদেৱৰ মন্দিৰ বুলি লিখি দিয়া হৈছে। মক্কা মদিনা মে এ জো মুছলমানো কি বহুত ফেমাস জগহ হে জো হজ কৰনে জাতে হে একচুৱেল মে ইয়ে মাক্কেশ্বৰ মহাদেৱ হে। লক্ষণীয়ভাৱে ইয়াৰ পূৰ্বে হিন্দু মহাসভাৰ কিছু আজব কাৰ্যই দেশজুৰি বিতৰ্কৰ সৃষ্টি কৰিছিল। যদিওবা এইবাৰ ৰমজান মাহৰ আৰম্ভণিতেই পবিত্ৰ মক্কাক মাক্কেশ্বৰ মন্দিৰ হিচাপে অভিহিত কৰা কাৰ্যক এতিয়া সহজভাৱে ল'ব পৰা নাই দেশৰ ইছলামিক দল সংগঠনে। ডিজিটেল ডেস্ক, অসম লাইভ, 24।